মীনপালক বন্ধুসকল শীতকাল অহাৰ লগে লগে মাছৰো খাদ্যাভাস কিছু পৰিমাণে সলনি হয় গৰমৰ সময়ছোৱাত বিশেষকৈ মাৰ্চ এপ্ৰিল মাহৰ পৰা ছেপ্টেম্বৰ অক্টোবৰ মাহলৈ মাছক উচ্চ প্ৰটিনৰ অৰ্থাৎ ত্ৰিছ বত্ৰিছ চল্লিছ লগতে আঠাইছ প্ৰটিনৰ দানা দিব লাগে আৰু শীতৰ প্ৰকোপ বাঢ়ি যোৱাৰ লগে লগে বিছ বাইছ চৌব্বিছ ছাব্বিছ প্ৰটিনৰ খাদ্য দিব লাগে শীতকালৰ সময়ছোৱাত দুপৰীয়াৰ সময়ত দানা দিব লাগে যেতিয়া ৰ'দৰ তাপ পুখুৰীৰ উপৰি ভাগত পৰিব ঠিক তেনে সময়ত খাদ্য দিলে মাছে সুন্দৰকৈ গ্ৰহণ কৰিব আনহাতে একেবাৰে ৰাতিপুৱা আৰু গধূলিৰ সময়ত খাদ্য দিলে মাছে গ্ৰহণ কৰিবৰ বাবে অপাৰগ হৈ পৰে মীনপালক বন্ধুসকল শীতকালৰ সময়খিনি মীনপালকৰ বাবে যথেষ্ট প্ৰত্যাহ্বানৰ সময় এই সময়তেই মাছৰ ৰোগ ব্যাধিৰ প্ৰকোপ বাঢ়ি যায় মাছৰ শৰীৰত ৰঙা ৰঙা দাগ হয় মাছৰ শৰীৰত ওকণি লাগে ঘাঁহ লাগে বা এনেকুৱা ৰোগৰ প্ৰাদুৰ্ভাৱ হয় ইয়াৰ পৰা হাত সাৰিবৰ বাবে শীতকাল অহাৰ লগে লগে আৰু শীতকালৰ সময়ছোৱাতে আপোনালোকে ঔষধ প্ৰয়োগ কৰি সুফল পাব পাৰে মাটি ভালে ৰাখিবৰ বাবে ছইল প্ৰবায়টিক আৰু পানী ভালে ৰাখিবৰ বাবে ৱাটাৰ প্ৰবায়'টিক ব্যৱহাৰ কৰিব পাৰে তাৰোপৰি ৱাটাৰ চেনিটাইজাৰ জিঅ'লাইট চূণ পটাছ আদি সময়ে সময়ে ব্যৱহাৰ কৰি থাকিলে মাছৰ ৰোগৰ আশংকা প্ৰায় কমি যায় যিহেতু মাছৰ ৰোগ হ'লে মীনপালকৰ যথেষ্ট লোকচান হয় লগতে সময়ৰো অপচয় হয় সচেতন মীনপালক এজনে সদায় নিজৰ লাভালাভৰ দিশটোৰ প্ৰতি দৃষ্টি নিক্ষেপ কৰি পদক্ষেপ লোৱা উচিত মাছৰ প্ৰাকৃতিক আহাৰ ফাইটপ্লাংটন অৰ্থাৎ উদ্ভিদ প্লাৱক আৰু জু প্লাংটন অৰ্থাৎ প্ৰাণী প্লাৱক প্ৰস্তুত কৰি দি থাকিলে মাছৰ অতিৰিক্ত খাদ্যৰ বাবদ হোৱা খৰচ কিছু পৰিমাণে হ'লেও কমি যায় লগতে প্ৰাকৃতিক খাদ্যৰ ব্যৱহাৰে মাছৰ স্বাস্থ্য যথেষ্ট শক্তিশালী কৰি তোলে তাৰোপৰি মাছ যথেষ্ট সোৱাদযুক্ত হয় মীনপালক বন্ধুসকল অসমৰ চাহিদা অনুযায়ী মাছ উৎপাদন এতিয়াও সঠিকভাৱে হোৱা নাই যাৰ ফলত যথেষ্ট সম্ভাৱনা আছে মীনপালনৰ ক্ষেত্ৰখনত যেনেদৰে চাকৰি কৰি স্বাৱলম্বী হ'ব পৰা যায় ঠিক তেনেদৰে মীন পালন কৰিও এজন মীনপালকে অতি সুন্দৰভাৱে স্বাৱলম্বী হোৱাৰ লগতে দেশৰ জাতীয় আয় বৃদ্ধিটো অৰিহণা যোগাব পাৰে শীতকালৰ সময়ছোৱাত ল'ব লগা পদক্ষেপ তথা সচেতনতাৰ সম্পৰ্কে আমি বহুকেইটা ভিডিঅ' ইতিমধ্যে আমাৰ চেনেলত আপলোড কৰিছোঁ যিসকলে আমাৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে আমাৰ চেনেলৰ ভিডিঅ'সমূহ চাব পাৰে বাস্তৱ আৰু ব্যৱহাৰিক তথ্যৰে ভৰপূৰ ভিডিঅ'সমূহে নিশ্চয় আপোনাকো উপকৃত কৰি তুলিব বিগত সময়ছোৱাত আমি উন্নতমানৰ জয়ন্তী ৰৌ আমুৰ কাপ জীয়াই কাটলা আমাৰ মীনপালকসকলক যোগান ধৰি আহিছোঁ প্ৰয়োজন অনুসৰি আপুনিও আমাৰ সৈতে পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰে আমাৰ ফোন নম্বৰত হোৱাটছআপ কৰিব পাৰে অথবা কল কৰিব পাৰে আমাৰ চেনেলৰ ভাল লগা ভিডিঅ'সমূহ আপোনাৰ চিনাকী মীনপালকৰ সৈতে ভগাই দিব পুনৰ নতুন ভিডিঅ' এটি লৈ অহাৰ প্রতিশ্রুতিৰে আজিলৈ এৰিছোঁ ধন্যবাদ